এতিয়া তোমাৰ নামটো কোৱা প্ৰথমতে মোৰ নাম ভূপেশ নাথ খৰ ক'ত খৰমৰ গোৱালপাৰা গাঁও কাৰিপাৰা কোন বিভাগত চাকৰি পাইছে মই শিক্ষা বিভাগত শিক্ষা বিভাগত কি পষ্টৰ শক্তিদাৰ শক্তিদাৰ এতিয়া তোমাৰ অনুভৱটো কেনেকুৱা আজি মই চাকৰিটো পাইছোঁ কাৰণ মোৰ ঘৰৰ অৱস্থা এনেও বেয়া আছিল এতিয়া চাকৰিটো পাই মই সুখী আৰু চৰকাৰক কি ক'বা এই বিষয়ে চৰকাৰক মানে এই বিষয়ত নিযুক্তিত নিকা আৰু কৰাৰ কাৰণে আমাৰ নিচিনা দুখীয়া মানুহৰ চাকৰি পাবলৈ সক্ষম হৈছে তাৰ কাৰণে অসম চৰকাৰৰ ওচৰত আমি চিৰকৃতজ্ঞ এতিয়া মানে কেনেকুৱা পঢ়া শুনা কৰিছিলে এই চাকৰিটোৰ কাৰণে মই আসামৰ বুক নামৰ কিতাপখন ফলো কৰিছিলোঁ আৰু স্কাৰ ডেমিৰ ফলো কৰিছিলোঁ ভিডিঅ'বোৰ আৰু মই এটা গুগলৰ পৰা চাইছিলোঁ বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো প্ৰস্তুত কৰাৰ উদ্দেশ্য এটাই যে এই যি হৈ যোৱা নিযুক্তি প্ৰক্ৰিয়া আৰু যাৰ আজি এপইণ্টমেণ্ট লেটাৰসমূহ প্ৰদান কৰা হ'ব ইয়ে আমাৰ সকলো শ্ৰেণীৰ সকলো মানুহক কি ধৰণে অনুপ্ৰাণিত কৰিছে আজিৰ পৰা কেইটামান বছৰ আগলৈও এনেধৰণে এটা নিকা আৰু দুৰ্নীতিমুক্ত প্ৰক্ৰিয়াৰে নিযুক্তি হোৱা চাকৰি লাভ কৰাৰ কথা কল্পনা কৰাও অসম্ভৱ আছিলে কিন্তু বৰ্তমান সময়ত সেই অসম্ভৱেই সম্ভৱ হৈ উঠিছে আৰু মানুহে কেৱল মেধা আৰু যোগ্যতাৰ বলত এতিয়া চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে আৰু এনেধৰণে মোলৈ এই যিজনে ভিডিঅ'টো প্ৰস্তুত কৰি পঠিয়াইছে তেওঁৰ দৰে আৰু বহু মানুহ আছে যিয়ে চৰকাৰৰ এনেধৰণৰ সৎকৰ্মৰ দ্বাৰা ভীষণভাৱে উপকৃত হৈছে আৰু তেওঁলোক অত্যন্ত আনন্দিত হৈছে আৰু ইয়াৰ জৰিয়তে যি একো একোখন ঘৰৰ একো একোটা পৰিয়ালৰ ভৱিষ্যতৰ যি ছবি সেয়া সলনি হৈ যাব বহু মানুহ উপকৃত হ'ব বহু মানুহে ভালদৰে আকৌ লগতে বহু মানুহে ভালদৰে পঢ়া পাতি কৰাৰ কাৰণে আৰু যোগ্যতাই যে সদায় স্বীকৃতি পায় সেই কথা বুজি অধিক কষ্ট কৰাৰ কাৰণে অনুপ্ৰাণিত হ'ব গতিকে সেইকাৰণে এই ভিডিঅ'টো আজি লৈ আহিছোঁ আজি চৌদিশে বিশেষকৈ অসমৰ যিখিনি নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকৰ মাজত অত্যন্ত এটা আজিৰ দিনটো এটা উৎসাহৰ দিন আনন্দৰ দিন আশা কৰোঁ এনেকুৱা দিন আহি থকা সময়ত আকৌ আহিব আকৌ চৰকাৰে নতুনকৈ বিজ্ঞাপন জাৰি কৰাৰ কথা কৈছে এনেদৰে চৰকাৰে ভাল কাম কৰি যাওক আমাৰ শুভকামনা সদায় থাকিব ধন্যবাদ।